নীতি সম্মিলনক লৈ ভাৰত চৰকাৰে ব্যয় কৰিছে 4,100 কোটি টকা। ইয়াৰ ভিতৰত কেৱল 700 কোটি টকা ব্যয় কৰা হৈছে দিল্লীৰ ৰাস্তা ঘাটৰ মেৰামতি সৌন্দৰ্যবৰ্ধনৰ বাবে। 60 কোটি টকা দিয়া হৈছে নতুন দিল্লী পৌৰ নিগমক। 18 কোটি দিয়া হৈছে দিল্লী উন্নয়ন কৰ্তৃপক্ষ। 26 কোটি দিয়া হৈছে পথ পৰিবহণ বিভাগক। লোক নিৰ্মাণ বিভাগক দিয়া হৈছে 45 কোটি টকা। দিল্লী পৌৰ নিগমে লাভ কৰিছে 5 কোটি টকা। বন বিভাগক দিয়া হৈছে 16 কোটি টকা। আইন শৃংখলা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে দিল্লী আৰক্ষীয়ে লাভ কৰিছে 340 কোটি টকা। G20 সন্মিলনৰ বাবে ইণ্ডিয়া ট্ৰেড প্ৰমোশ্যন অৰ্গেনাইজেশ্যনক দিয়া হৈছে 3,600 কোটি টকা। উল্লেখযোগ্য যে দুদিনীয়াকৈ অনুষ্ঠিত হোৱা G20 সন্মিলনলৈ অহা বিদেশী অতিথিসকলৰ থকা খোৱা হোৱাৰ পৰা ভ্ৰমণলৈকে সকলো দৈনন্দিন ব্যয় বহনৰ দায়িত্বত ইণ্ডিয়া ট্ৰেড প্ৰমোশ্যন অৰ্গেনাইজেশ্যন। বিশেষকৈ দিল্লীৰ পঞ্চতাৰকা হোটেলৰ ব্যৱস্থা, 400 বিধ আহাৰ, সাংস্কৃতিক কাৰ্যসূচী তথা ভাৰত মণ্ডপমৰ সকলো ব্যৱস্থাপনাৰ দায়িত্ব গ্ৰহণৰ বাবে কেন্দ্ৰীয় চৰকাৰে 3,600 কোটি টকা আবণ্টন দিছে ইণ্ডিয়া ট্ৰেড প্ৰমোশ্যন অৰ্গেনাইজেশ্যনক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।